মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কি খবৰ তোমালোকৰ? ভালনে? আজি মই পঞ্চম শ্ৰেণীৰ কাৰণে আমি আৰু আমাৰ পৰিৱেশৰ পৰা এটা পাঠ লৈ আহিছোঁ আৰু পাঠটোৰ নাম হৈছে প্ৰাকৃতিক সম্পদ, পাঠৰ নম্বৰ 4। আহাচোন, প্ৰাকৃতিক সম্পদৰ ওপৰত অকণমান আলোচনা কৰোঁ। আমি জীয়াই থাকিবলৈ বিভিন্ন সামগ্ৰীৰ ওপৰত নিৰ্ভৰ কৰোঁ, নহয় জানো? এতিয়া মই তোমালোকৰ পৰা জানিব বিচাৰিছোঁ, তোমালোকৰ মনৰ পৰা কোৱাচোন, জীয়াই থাকিবলৈ আমি কি কি সামগ্ৰীৰ ওপৰত নিৰ্ভৰ কৰোঁ, পাৰিবানে ক'ব? তেতিয়াহ'লে কোৱাচোন। এতিয়া চোৱা, তোমাৰ মনৰ কথাৰ সৈতে মিলিছেনে চোৱা? জীয়াই থাকিবলৈ আমি বিভিন্ন সামগ্ৰীৰ ওপৰত নিৰ্ভৰ কৰোঁ, যেনে খেতি কৰিবলৈ মাটি, ঘৰ সাজিবলৈ বাঁহ বেত, কাঠ, খেৰ, শিল, বালি, উশাহ নিশাহৰ বাবে বায়ু, পিয়াহ পলুৱাবলৈ পানী, জুই জ্বলাবলৈ খৰি, কয়লা আদি, নহয় জানো? এই আটাইবোৰ বস্তুৱেই প্ৰকৃতিত পোৱা যায়। প্ৰকৃতিত পোৱা সকলোবোৰ সামগ্ৰী সম্পদ নহয়। প্ৰকৃতিৰ পৰা আহৰণ কৰা সামগ্ৰীসমূহক যেতিয়া মানুহে বিভিন্ন কামত ব্যৱহাৰৰ উপযোগী কৰি লয়, তেতিয়াহে তাক প্ৰাকৃতিক সম্পদ বুলি কোৱা হয়। বুজি পালানে প্ৰাকৃতিক সম্পদ? প্ৰাকৃতিক সম্পদ বুলিলে ভূপৃষ্ঠৰ উপৰিভাগৰ আৰু ভূগৰ্ভৰ তলত সঞ্চিত হৈ থকা সম্পদসমূহক বুজায়। বুজি পালানে? এতিয়া আকৌ আমি এই সম্পদসমূহক মূলতঃ দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ, যেনে নবীকৰণক্ষম সম্পদ আৰু অনবীকৰণক্ষম সম্পদ। প্ৰথমতে চোৱা, নবীকৰণক্ষম সম্পদ মানে কি জানিবৰ মন গৈছেনে? জানো আহা। কিছুমান প্ৰাকৃতিক সম্পদ যেনে বায়ু, মাটি, উদ্ভিদ, সৌৰশক্তি আদি বিভিন্ন কামত বাৰে বাৰে ব্যৱহাৰ কৰি থাকিলেও শেষ নহয়, কাৰণ প্ৰাকৃতিকভাৱে গছ গছনি গজি থকাৰ উপৰি মানুহেও সময়ে সময়ে গছ গছনি ৰোপণ কৰি থাকে, নহয় জানো? সূৰ্যৰ পৰাও অহৰহভাৱে শক্তি আহৰণ কৰিব পৰা যায়। মাটি, বায়ু আদি এবাৰ ব্যৱহাৰ কৰাৰ পিছতো পুনৰ ব্যৱহাৰৰ সুবিধা থাকে। এনেধৰণৰ প্ৰাকৃতিক সম্পদবোৰেই হৈছে নবীকৰণক্ষম সম্পদ। এতিয়া আহিছোঁ অনবীকৰণক্ষম সম্পদ মানে কি সেই সম্পৰ্কে জানিব খুজিছোঁ। চোৱা, মই দেখুৱাইছোঁ ইয়াতে, আনহাতে কিছুমান প্ৰাকৃতিক সম্পদ এবাৰ আহৰণ কৰি ব্যৱহাৰ কৰাৰ পিছত এই সম্পদ পুনৰ সৃষ্টি হ'বলৈ বহু সময় লাগে, যেনে খনিজ পদাৰ্থ, কয়লা, খাৰুৱা তেল ইত্যাদি। ভূগৰ্ভত মজুত থকা এইবোৰ প্ৰাকৃতিক সম্পদ সৃষ্টি হ'বলৈ বহু নিযুত বছৰ লাগে। এইবোৰেই হৈছে অনবীকৰণক্ষম সম্পদ। অধিক ব্যৱহাৰৰ ফলত এই সম্পদসমূহ শেষ হৈ যাব পাৰে। অনবীকৰণক্ষম সম্পদ হোৱাৰ বাবে এইবোৰৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি মিতব্যয়ী হোৱাটো দৰকাৰ। ইতিমধ্যে আমি সম্পদ সম্পৰ্কে আলোচনা কৰিলোঁ আৰু মই আশা কৰিছোঁ তোমালোকে সম্পদ সম্পৰ্কে বুজি পাইছা। এতিয়া তুমি বুজি পোৱাৰ পৰা তোমাৰ মতে লিখা। আমি দিছোঁ ইয়াতে প্ৰাকৃতিকভাৱে পোৱা সকলো সামগ্ৰী সম্পদ নহয়। কিয় কিয় বাৰু সম্পদ নহয়? তোমাৰ মতে, তোমাৰ মনৰ পৰাই কথাখিনি লিখি দিয়া। প্ৰাকৃতিক সম্পদসমূহৰ বিভিন্ন ভাগ সম্পৰ্কে জানো আহা। আমাৰ ৰাজ্যত পোৱা প্ৰাকৃতিক সম্পদসমূহৰ ভিতৰত বনজ সম্পদ, জলজ সম্পদ, কৃষিজাত সম্পদ আৰু খনিজ সম্পদেই প্ৰধান। এই 4বিধ সম্পদৰ কথা পাতিম আমি আজি, হয়নে? তোমালোকৰ কাৰণে মই কিছুমান ছবি লৈ আহিছোঁ, চোৱাচোন। তোমাৰ স্ক্ৰীনত দেখুওৱা হৈছে 6খন ছবি আছে ইয়াতে। প্ৰথমতে আছে শালগছ। শালগছ ইয়াতে এজোপা নাই, কেইবাজোপাও আছে একেলগে। তাৰপিছতে আছে শিশুগছ। এইটো শিশু বুলি কোৱা হয় যদিও আমি আমাৰ এইফালে সাধাৰণতে শিশু বুলি কওঁ, হয়নে? শিশু বুলি ক'লে বুজি পোৱা যায় সহজতে। তাৰপিছত কদম গছ, তাৰপিছত বাঁহগছ, চিনি পাইছানে বাঁহগছ? তাৰপিছত বনচুম গছ, বনচুম চিনি পাইছানে? ইয়াৰ পিছত আছে শিমলু গছ, এইজোপা শিমলু দেখা পাইছানে? বাৰু, তেতিয়াহ'লে ছবিবোৰ তুমি চিনি পাইছা। এইবাৰ এইবোৰ ছবিলৈ মন কৰাচোন, সেই গছৰেই ছবিলৈ আহিছোঁ মই। প্ৰথমতে দিছোঁ গমাৰি গছ, দেখিছানে তোমালোকে গমাৰি? তাৰপিছত আছে চেগুন গছ, চেগুন গছৰ পিছতে দিছোঁ হলং গছ, হলং গছৰ পিছত আছে তলৰ শাৰীৰ প্ৰথমখন ছবি আছে খয়ৰ গছ, তাৰপিছত কৰৈ গছ, তাৰপিছত তিতাচপা গছ, চিনি পাইছানে? আটাইবোৰ ছবি চিনি পাইছানে তুমি? বাৰু, কিছুমান বাৰু ইয়াৰে তুমি চিনি নাপাবও পাৰা, কিন্তু জানি থোৱা আৰু ইয়াতেই তুমি ভালদৰে চাই লোৱা এই গছবিলাক কেনেকুৱা।
তেতিয়াহ'লে তোমালোকে গছ চালা, এইবাৰ চোৱা চৰাইৰ ছবি। চিনি পাইছানে চৰাইবোৰ? চোৱা, প্ৰথমতে দিছোঁ কুলি চৰাই, তাৰপিছত দিছোঁ বটা চৰাই, তাৰপিছত ধনেশ, তাৰপিছত শগুন, তাৰপিছত মইনা, আৰু তাৰপিছত শেষৰ ছবিখন পাইছানে চিনি? হয়, ফেঁচা, ফেঁচাৰ ছবি এইখন। এইবাৰ এইবোৰ ছবিলৈ মন কৰাচোন। এইবোৰ ছবি, ইয়াৰে কেইবাখনো তুমি চিনি পোৱা ছবি, হয়নে? প্ৰথমখন ছবি চোৱা। প্ৰথমখন ছবিত এই চৰাইটো চিনি পাইছানে? বুলবুলি চৰাই। তাৰপিছত দেওহাঁহ, তাৰপিছত বৰটোকোলা, তাৰপিছত ভাটৌ চৰাই, তাৰপিছত কপৌ, তাৰপিছত ঘনচিৰিকা। চিনি পাইছানে? ইতিমধ্যে তুমি চৰাইৰ ছবিবোৰ চালা, এইবাৰ চোৱা জন্তুৰ ছবি। প্ৰথমতে চিনি পাইছানে? হয়, হাতীৰ ছবি। তাৰপিছত মহ, এইবোৰ বনৰীয়া মহ। তোমালোকৰ কাৰণে এই ছবিবিলাক মই চব ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰি আনিছোঁ। তাৰপিছত শিয়াল, তাৰপিছত সোণালী বান্দৰ, তাৰপিছত নাহৰ ফুটুকি বাঘ, তাৰ পিছৰখন হৰিণ। এইবোৰ ছবিলৈ মন কৰা। এইবাৰ প্ৰথমখনত আছে গড়, তাৰপিছত আছে হলক গিবন, বান্দৰৰ দৰে লাগে নহয় জানো, এইটোক হলক গিবন বুলি কয়। বনৰীয়া গাহৰি, তাৰপিছত ঢেকীয়াপতীয়া বাঘ, তাৰপিছত ভালুক, আৰু এই কল খাই থকাটো পৰহিয়া বান্দৰ। আমি ইতিমধ্যে বিভিন্ন ধৰণৰ ছবি চালোঁ, গছৰ ছবি, চৰাইৰ ছবি, জীৱ জন্তুৰ ছবি, নহয় জানো? আহাচোন এইবাৰ আলোচনা কৰোঁ বনজ সম্পদৰ ওপৰত। আমাৰ ৰাজ্যখন বনাঞ্চলেৰে ভৰপূৰ। এই বনাঞ্চলসমূহত বহুতো মূল্যৱান উদ্ভিদ পোৱা যায়। অসমৰ নামনি অঞ্চলত শাল, চেগুন, গমাৰি, শিহু, আজাৰ আদি মূল্যৱান কাঠ পোৱা যায়। অসমৰ পাহাৰীয়া অঞ্চল আৰু বৰাক উপত্যকাত হলং, বনচুম, তিতাচপা আদি গছ পোৱাৰ উপৰি উত্তৰ কাছাৰ পাহাৰত বিভিন্ন প্ৰজাতিৰ বাঁহ পোৱা যায়। অসমৰ নৈ উপনৈসমূহৰ দুয়োপাৰে খয়েৰ, শিহু, শিমলু, কদম, কৰৈ আদিৰ লগতে নল, সাগৰি, খেৰ আদি উদ্ভিদো পোৱা যায়। তোমালোকে বাৰু এইবিলাক দেখিছানে? ইতিমধ্যে মই ছবিত তোমালোকক কিছুমান গছ ইয়াৰে দেখুৱাইছোঁ। বাকীবিলাক যদি তুমি গছ দেখা নাই, তেতিয়াহ'লে তুমি ইণ্টাৰনেটত চাই ল'ব পাৰিবা, নাইবা আমি আমাৰ চেনেলত পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ছবিবিলাক আমি আপলোড কৰি দিম, তুমি চাই ল'বা। এইবাৰ চোৱা, অসমৰ হাবি বহুসংখ্যক চৰাইৰ বাসভূমি, হয়নে নহয় বাৰু? চৰাই দেখিছানে তোমালোকে? কিমান চৰাই দেখা যায়, যেনে ভাটৌ, মইনা, শগুন, ফেঁচা, ময়ূৰ, দেওহাঁহ, ধনেশ ইত্যাদি। অসমৰ এটা সৰ্গৰ ঘৰ পৃথিৱী বিখ্যাত। অসমৰ হাবিত পোৱা হাতী, ঢেকীয়াপতীয়া বাঘ, নাহৰ ফুটুকি বাঘ, হৰিণা, বনগাহৰি, বনৰীয়া গৰু, ভালুক, বনৰীয়া মহ, শিয়াল, হলৌ বান্দৰ, সোণালী বান্দৰ, হলক গিবন আদি আপুৰুগীয়া প্ৰাণী। মই ছবিত ইয়াৰে বেছিভাগ ছবি দেখুৱাইছোঁ তোমালোকক, হয়নে? প্ৰাণীসমূহ চাবলৈ দেশ বিদেশৰ পৰা বহুতো পৰ্যটক আহে। পৰ্যটক মানে বুজি পাইছানে? এই যে আমাৰ এই বনাঞ্চল চাবলৈ এইবিলাক যিবিলাক আপুৰুগীয়া বস্তু, গছ, চৰাই, জীৱ জন্তু, এইবিলাক যিবিলাক সাধাৰণতে বেলেগ দেশত দেখা নাযায় বা পোৱা নাযায়, সেইবিলাক চাবলৈ বেলেগ বেলেগ দেশৰ পৰা মানুহ আহে, বা আমাৰ নিজৰ দেশৰ পৰা, বেলেগ ৰাজ্যৰ পৰাও আহে, তেওঁলোকক পৰ্যটক বুলি কয়। এতিয়া এইবোৰ ছবিলৈ মন কৰা। ইয়াতেও তোমালোকক মই ছয়খন ছবি দেখুৱাইছোঁ। প্ৰথমখন ছবি চোৱাচোন, চিনি পাইছানে? হয়, তোমালোকৰ ঘৰত সকলোৰে ঘৰত থাকিব লাগে মানিমুনি। তাৰপিছত নিম গছ, মহানিম বুলি কওঁ আমি, হয়নে? তাৰপিছত চোৱাচোন ভেদাইলতা, তাৰ পিছৰখন টেঙেচি টেঙা, চিনি পাইছা? তাৰপিছত কচু, এইবিলাক কিন্তু বগা কচু দেই। তাৰপিছত চিৰতা তিতা, হয়নে? খাই ভাল পোৱানে তিতা? নোখোৱা, খাব লাগে, এইবিলাক আমাৰ পেটৰ কাৰণে ভাল। ঠিক আছে বাৰু, এইবাৰ এইবোৰ ছবিলৈ মন কৰা। প্ৰথমখন কি আছে? ফুলৰ ছবি, গেন্ধেমালতী, তাৰপিছত অপৰাজিতা, তাৰপিছত কথনা ফুলৰ ছবি, তাৰপিছত জবা ফুল, তাৰপিছত কৰবী ফুল, তাৰপিছত দৰণ ফুল, হয়নে? এইবিলাক তুমি চিনি পাব লাগে, বিদ্যালয়তো থাকিব লাগে। আছেনে তোমালোকৰ বিদ্যালয়ত?
যদি বিদ্যালয়ত নাই তেতিয়াহ'লে ঘৰত হ'লেও আছে, নহ'লে ক'ৰবাত হ'লেও তোমালোকে দেখিছা, দেখিছানে বাৰু? এইবাৰ চোৱা এইকেইখন ছবি, প্ৰথমতে দেখুৱাইছোঁ তোমাক ঢেকীয়া শাক, হয়নে? ঢেকীয়া, তাৰপিছতেই নয়নতৰা, তাৰপিছত লাজুকীলতা। লাজুকীলতা চুই পাইছানে? ভাল লাগে নহয় জানো, চুই দিলে জয় পৰি যায়। তাৰপিছত চোৱা নৰসিংহ, তাৰপিছত আকাশীলতা, তাৰপিছৰ ছবিখন চিনি পাইছানে বাৰু? এইখন দুবৰি বন। হয়, এইবাৰ আকৌ আহিছোঁ আমি বনজ সম্পদৰ ওপৰত আলোচনা আগবঢ়াবলৈ। অসমৰ শাল, চেগুন, তিতাচপা, শিশু, কৰৈ আদি উদ্ভিদৰ কাঠ বৰ মূল্যৱান। এই কাঠ আৰু বাঁহ বেতেৰে মানুহে বিভিন্ন ধৰণৰ আচবাব আৰু দৈনন্দিন জীৱনত ব্যৱহৃত বিভিন্ন সা সৰঞ্জাম তৈয়াৰ কৰি লয়। অসমৰ হাবিত বহুতো ঔষধি গুণযুক্ত উদ্ভিদ পোৱা যায়। অসমৰ হাবিৰ পৰা খৰি, ফল মূল, ৰবৰ, ঔষধি গুণযুক্ত উদ্ভিদ, খেৰ আদি সংগ্ৰহ কৰি কিছুমান মানুহে জীৱিকা নিৰ্বাহ কৰে। ব্যৱসায় ভিত্তিত অসমত উৎপন্ন হোৱা শাল, চেগুন, কাঠ আৰু ঔষধি গুণযুক্ত উদ্ভিদ দেশৰ বাহিৰলৈ পঠিওৱা হয়। এই বনজ সম্পদসমূহৰ ওপৰত ভিত্তি কৰি অসমত জুইশলা, প্লাইউড, কাগজ আৰু ৰেচম উদ্যোগ গঢ়ি উঠিছে। তোমালোকক যে অকণমান আগতে মই কিছুমান ছবি দেখুৱালোঁ, যেনে মানিমুনি, টেঙেচি, নৰসিংহ, ভেদাইলতা, এইবিলাক ছবি যে দেখুৱালোঁ, এইবিলাক বাৰু কি ছবি তুমি বুজি পাইছানে? কি ছবি কিয় দেখুৱালোঁ মই তোমাক? হয়, এইবিলাক আমাৰ অসমৰ হাবিত বা অসমৰ আমাৰ পৰিৱেশত এইবিলাক পোৱা যায়। এইবিলাক হৈছে ঔষধি গুণযুক্ত উদ্ভিদ, এইবিলাক ঔষধি গুণযুক্ত উদ্ভিদ। ইয়াৰ পৰা আমাৰ বিভিন্ন উপকাৰ আছে। সাধাৰণতে বেলেগ ৰাজ্যত বা বেলেগ দেশত এনেকুৱা ধৰণৰ ইমান ঔষধি গুণযুক্ত উদ্ভিদ পোৱা নাযায়। অসমত ইমান বস্তু আছে ঔষধি গুণযুক্ত, যিবিলাক খাই থাকিলে আমি বিভিন্ন বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ। এইবিলাক আমি আঞ্জা হিচাপেও খাওঁ কেতিয়াবা, হয়নে? আঞ্জা হিচাপে, বটা হিচাপে, চাটনি হিচাপে, হয় না নহয়? বাৰু তোমালোকে খোৱা নে নোখোৱা? খাবা, এইবিলাক আমাৰ কাৰণে ভাল, অতি উপকাৰী। আমি বহু সময় আলোচনা কৰিলোঁ, এইবাৰ কিবা এটা কৰোঁ আহা। ইতিমধ্যে আলোচনা কৰা বনজ সম্পদসমূহৰ ওপৰত ভিত্তি কৰি এই তালিকাখন সম্পূৰ্ণ কৰা। মই ইয়াতে এখন তালিকা আগবঢ়াইছোঁ নহয়, ইয়াতে তিনিটা ঘৰ আছে। প্ৰথম ঘৰত আছে বনজ উদ্ভিদৰ নাম, তাৰপিছত আছে হাবিত থকা চৰাইৰ নাম, তাৰপিছত বন্যপ্ৰাণীৰ নাম। তোমাক মই ইতিমধ্যে বিভিন্ন উদ্ভিদৰ ছবি দেখুৱাইছোঁ, নামো দিছোঁ, হয়নে নহয়? কৈও দিছোঁ, হয়নে? তাৰপিছত হাবিত থকা চৰাইৰ, হাবিত থকা, ঘৰত থকা বিভিন্ন ধৰণৰ চৰাইৰ ছবি দেখুৱাইছোঁ। তাৰ পৰা তুমি হাবিত থকা চৰাইৰ নাম লিখিব লাগে। তাৰপিছত তোমাক মই কি দেখুৱাইছোঁ? বন্যপ্ৰাণীৰ নাম। এতিয়া বন্যপ্ৰাণীৰ ছবিও দেখুৱাইছোঁ, নামো দিছোঁ, কৈও দিছোঁ, আৰু যদি তুমি নিজাকৈও জানা তেতিয়াহ'লে তাৰ পৰা তুমি লিখিব পাৰা, যিমান পাৰা তালিকাখন মুঠতে পূৰাই দিবা। এইবাৰ আৰু এটা কাম কৰিব লাগে, এই কামটো হৈছে বিদ্যালয় খোলা থাকিলেহে কৰিবা। তুমি এইটো এই কামটো কৰিবৰ কাৰণে ওলাই যাব নালাগে। মই কামটো দিছোঁ কি, বিদ্যালয়ৰ আশে পাশে থকা ঔষধি গুণযুক্ত উদ্ভিদৰ নাম আৰু সেইবোৰৰ ব্যৱহাৰৰ বিষয়ে বহীত লিখা। মই তোমাক কেইবাখনো এনেকুৱা ধৰণৰ ঔষধি গুণযুক্ত উদ্ভিদ, উদ্ভিদৰ ছবিও দেখুৱাইছোঁ, নামো দিছোঁ। এতিয়া সেইবিলাকৰ কি কৰিব লাগে, তুমি নাম লিখিব লাগে আৰু সেইবিলাকৰ ব্যৱহাৰ কেনেকুৱা ধৰণৰ, কি কৰিব পাৰি, খাব পাৰি নে কি কৰিব পাৰি, এইবিলাক কথা তুমি, আৰু ব্যৱহাৰ কোনটো বেমাৰত কোন ধৰণৰ ঔষধি গুণযুক্ত উদ্ভিদ আমি ব্যৱহাৰ কৰিব পাৰোঁ, এই কথাখিনি তোমাৰ বহীত লিখি দিবা। এইবাৰ আলোচনা কৰিম আমি জলজ সম্পদৰ ওপৰত। জল মানে জানানে? পানী। হয়, পানী, জলজ সম্পদৰ ওপৰত আমি আলোচনা কৰিম এইবাৰ। ব্ৰহ্মপুত্ৰ আৰু বৰাক অসমৰ দুখন প্ৰধান নৈ, জানানে বাৰু এই কথাখিনি? নিশ্চয়। এই নৈ দুখনৰ বহুতো উপনৈ আছে। এই উপনৈবোৰত জাহাজঘাট, ফেৰীঘাট আদি গঢ়ি উঠিছে। এখন ঠাইৰ পৰা আন এখন ঠাইলৈ অহা যোৱা কৰিবলৈ আৰু বস্তু বাহানি কঢ়িয়াবলৈ মানুহে জল পৰিবহণ ব্যৱস্থাৰ সুযোগ গ্ৰহণ কৰিছে। ব্ৰহ্মপুত্ৰ নৈত পোৱা শিহু হ'ল পৃথিৱীৰ এবিধ বিৰল প্ৰজাতিৰ প্ৰাণী। তোমালোকে দেখিছানে শিহু কেতিয়াবা? মই ইয়াতে দেখুৱাম তোমালোকক। এই ছবিখনত চোৱা, এইখন শিহুৰ ছবি, দেখিছিলানে বাৰু কেতিয়াবা এনেকুৱা? শিহু হৈছে কি, ব্ৰহ্মপুত্ৰ নৈত পোৱা এবিধ পৃথিৱীৰ বিৰল প্ৰজাতিৰ প্ৰাণী।
এইবাৰ চোৱা, এইবাৰ মই তোমালোকক এখন মানচিত্ৰ দেখুৱাইছোঁ। এই মানচিত্ৰখন চিনি পাইছানে? কোনখন ৰাজ্যৰ মানচিত্ৰ? নিশ্চয় এইখন আমাৰ অসমৰ মানচিত্ৰ। মই ইয়াতে তোমালোকক জিলাবিলাক ভাগ কৰি দেখুৱা নাই, ইয়াতে নৈ উপনৈবিলাক দেখুৱাইছোঁ। চোৱা, ওপৰৰ পৰা তলৰ ফালে অসমৰ মাজেৰে এখন ডাঙৰকৈ নৈ বৈ আহিছে নহয়, এইখনৰ নাম কি বাৰু জানানে? ব্ৰহ্মপুত্ৰ। হয়, প্ৰধান নৈ ব্ৰহ্মপুত্ৰ। এতিয়া চোৱা, ব্ৰহ্মপুত্ৰৰ ওপৰ ফালে তলৰ ফালে কিছুমান সৰু সৰু কি আছে, সৰু সৰু নৈ আছে, এইবিলাক উপনৈ বুলি কয়, হয়নে? ওপৰ ফালে তলফাল মানে বুজাবলৈ মই কি লিখিছোঁ ইয়াতে চাবা, ওপৰ ফালে হয় উত্তৰ আৰু তলফালে দক্ষিণ। চোৱাচোন, মই মানচিত্ৰখনত তলৰ ফালে কাৰ চিন্তি দেখুৱাইছোঁ, উত্তৰ, দক্ষিণ, পূব, পশ্চিম, প্ৰতিখন মানচিত্ৰতে এইটো দিশৰ কথাটো উল্লেখ কৰিব লাগে। ঠিক আছে বাৰু, তেতিয়াহ'লে চোৱা, ব্ৰহ্মপুত্ৰ নৈৰ উত্তৰ ফালে থকা উপনৈসমূহ চোৱা, মই পঢ়ি দিছোঁ, তুমি চাই যোৱা। চম্পাৱতী, মানা, পাগলাদিয়া, পুঠিমাৰী, জীয়া ধনশিৰি, জীয়া ভৰলি, সোৱণশিৰি, দিহিং, হয়নে? তাৰপিছত তলৰ ফালে চোৱা, দক্ষিণ ফালে চোৱা, কৃষ্ণাই, কপিলী, ধনশিৰি, দিখৌ, বুঢ়ীদিহিং, হয়নে? বাৰু এতিয়া চোৱা, তুমি একদম তলৰ ফালে চোৱাচোন, বৰাক নৈ বুলি আছে নহয়, বৰাক নৈ, বৰাক নৈৰ উপনৈবিলাক চোৱা তুমি। বৰাক নৈৰ উপনৈ কি কি আছে ইয়াতে, কি কি বাৰু উল্লেখ কৰি দিছোঁ? ধলেশ্বৰী আৰু সোণাই, হয়নে? মানচিত্ৰখনটো ভালদৰে চালা, মোৰ কথাখিনিও নিশ্চয় শুনিছা, মন দি শুনিছা। গতিকে এতিয়া ছবিখনৰ পৰা উত্তৰ দিয়া, মানচিত্ৰখন চাই উত্তৰ দিব লাগে। মই ইয়াতে তিনিটা প্ৰশ্ন সুধিছোঁ, একেবাৰে সহজ প্ৰশ্ন। ব্ৰহ্মপুত্ৰ নৈৰ উত্তৰ দিশে থকা উপনৈকেইখনৰ নাম কি কি? তাৰপিছত দ্বিতীয় প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নৈৰ দক্ষিণ দিশে থকা উপনৈকেইখনৰ নাম কি কি? আৰু শেষত সুধিছোঁ, বৰাক নৈৰ উপনৈকেইখনৰ নাম কি কি? পাৰিব লাগে, যদি কিবা কাৰণত নোৱাৰা তেতিয়াহ'লে ভিডিঅ'টো অকণমান বেক কৰি চাবা। এতিয়া এইবোৰ আলোচনাৰ পৰা আমি এটা কথা জানিবৰ মন গৈছে, তোমালোকৰ পৰা জানিবৰ মন গৈছেনে? এইবোৰ কেনেকৈ আমাৰ সম্পদ, এইবোৰ আমাৰ কেনেকৈ সম্পদ হ'ল চোৱা। এতিয়া নদীৰ সুবিধাজনক স্থানত বান্ধ দি জলবিদ্যুৎ উৎপন্ন কৰা হয়, নৈ উপনৈসমূহৰ বালিৰে ঘৰ দুৱাৰ, ৰাস্তা আদি নিৰ্মাণ কৰা হয়, নদীৰ দাঁতিকাষৰীয়া অঞ্চল পলস পৰি সাৰুৱা হয় বাবে খেতি কৰাৰ বাবে উপযোগী। ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ কিছু উপনৈৰ পানী পাইপলাইনৰ সহায়ত জনসাধাৰণক যোগান ধৰা হয়। ভূপৃষ্ঠৰ পানীভাগৰ দৰে ভূগৰ্ভৰ পানীভাগো আমাৰ সম্পদ, ঘৰুৱা কাম কাজ, খেতিপথাৰ, উদ্যোগ আদিত ব্যৱহাৰ কৰিবলৈ আৱশ্যক হোৱা কিছু পানী ভূগৰ্ভৰ পৰা আহৰণ কৰা হয়। তোমালোকে চতুৰ্থ শ্ৰেণীত পাই আহিছে, চতুৰ্থ শ্ৰেণীত তোমালোকৰ এটা পানী বুলি পাঠ আছিল নহয়, পাঠ নম্বৰ 3, তাত তোমালোকে পাই আহিছা বিভিন্ন কামত পানীৰ ব্যৱহাৰ। তাত নদী বান্ধৰ কথা আছে, তাত ভূগৰ্ভৰ পানীৰ কথা আছে, হয়নে? ঠিক আছে, তেতিয়াহ'লে তুমি চতুৰ্থ শ্ৰেণীৰ কথাখিনি অকণমান মনত পেলালেই হ'ল। এইবাৰ এই তিনিখন ছবিলৈ মন কৰা। প্ৰথম ছবিখন মই জলজ সম্পদৰ কথা বুজাবলৈ দিয়া নাই, তাত মই দিছিলোঁ কি, আমি বনজ সম্পদৰ পৰা বিভিন্ন যে কাৰখানা নিৰ্মাণ হয়, বিভিন্ন যে কাৰখানা গঢ় লৈ উঠে, সেই কথাখিনি বুজাবলৈ এই ছবিখন তোমালোকক আগবঢ়াইছোঁ। এইখন হৈছে দিয়াচলাইৰ কাৰখানা, তোমালোকে আগৰ কথাখিনিৰ লগত এইখিনি অকণমান মিলাই চাবা। তাৰপিছতে মই দুখন আৰু ছবি দিছোঁ, ইয়াতে দিছোঁ চানডুবি বিল, হয়নে? চানডুবি বিললৈ কেতিয়াবা গৈছানে? বাৰু গৈছা যদি ভাল কথা, যোৱা নাই যদিও কোনো কথা নাই, ডাঙৰ হ'লে যাব পাৰিবা, তোমালোকে ছবিত চাই লোৱা। তাৰপিছতে আছে দীপৰ বিল, দীপৰ বিলৰ নিশ্চয় তোমালোকে গানেই শুনিছা নহয় জানো? বাৰু তেতিয়াহ'লে এই বিল সম্পৰ্কে আমি অকণমান কথা পাতি ল'ব খুজিছোঁ। আমি বিভিন্ন নৈ উপনৈৰ কথা পাতিছোঁ, নৈ উপনৈসমূহৰ উপৰি আমাৰ ৰাজ্যখন অসংখ্য খাল, বিল, পুখুৰী আদি জলাশয়েৰে ভৰা। দীপৰ বিল, চানডুবি বিল, চামগুৰি বিল আদি অসমৰ কেইটামান উল্লেখযোগ্য জলাশয়ৰ উদাহৰণ। বনৰীয়া প্ৰাণী, চৰাই চিৰিকটি আদিয়ে এই জলাশয়বোৰৰ পানী খাই পিয়াহ পলুৱায়। নৈ উপনৈ আৰু খাল বিল আদি জলাশয়বোৰে মাছৰ চাহিদা কিছু পূৰণ কৰে, হয়নে নহয় বাৰু? কিছুমান লোকে মীন পালন কৰিও জীৱিকা নিৰ্বাহ কৰে। নৈ উপনৈসমূহৰ কাষৰীয়া অঞ্চলত সৃষ্টি হোৱা ঘাঁহনিয়ে ওচৰ পাজৰৰ হেজাৰ বিজাৰ গৰু ম'হক খাদ্যৰ যোগান ধৰে। নৈ উপনৈৰ চৰচাপৰি অঞ্চলবোৰত প্ৰচুৰ পৰিমাণে বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি হয়। সাধাৰণতে নগৰ চহৰৰ ব্যস্ত জীৱনৰ পৰা আঁতৰি মানুহে কেতিয়াবা
প্ৰকৃতিৰ সান্নিধ্যত কটাবলৈ ভাল পায়। সেইবাবে জলাশয়সমূহৰ ওচৰে পাজৰে শীতকালত মানুহে বনভোজ খাবলৈ যায়। তোমালোকে বাৰু কেতিয়াবা বনভোজ খাবলৈ গৈছানে? নিশ্চয় ঘৰৰ পৰা হ'লে গৈছা, বিদ্যালয়ৰ পৰা হ'লেও গৈছা, তেতিয়াহ'লে যলৈ গৈছা সেই ঠাইখিনি সম্পৰ্কে অকণমান তোমালোকে অধ্যয়ন কৰাচোন। ঠাইখন কেনেকুৱা, তাত তুমি কি কি দেখিছা? নিশ্চয় হয়নে, নিশ্চয় তুমি বনজ সম্পদ, জলজ সম্পদ, এইবিলাক সম্পদ তুমি দেখিছা তাত। মন কৰিবাচোন অকণমান। এইবাৰ আহিছোঁ কৃষিজাত সম্পদৰ ওপৰত আলোচনা কৰিবলৈ। মাটিৰ গুণাগুণ আৰু বৰষুণৰ ওপৰত নিৰ্ভৰ কৰি অসমত ভিন ভিন খেতি কৰা হয়। গ্ৰীষ্মকালত অসমত যথেষ্ট বৰষুণ হয়। এই সময়ত ধান, মৰাপাত, লাও, জিকা, ভোল, কোমোৰা আদিৰ খেতি কৰা হয়। আনহাতে শীতকালত বৰষুণ কম হোৱা বাবে ঘেঁহু, গোমধান, সৰিয়হ, আলু, ফুলকবি, বন্ধাকবি, গাজৰ, নেমু, বীন আদিৰ খেতি কৰা হয়। অসমত মাটি কঁঠাল, কুঁহিয়াৰ, মধুৰিআম, লিচু, কল, কমলা আদি ফল মূলৰ উপৰি মাহজাতীয় শস্য, বিভিন্ন প্ৰকাৰৰ শাক, তামোল পাণ আদিৰো খেতি কৰা হয়। চাহ অসমৰ প্ৰধান ৰোপণ খেতি। ইয়াৰ উপৰি কফি, ৰবৰ আদিৰ খেতিও কৰা হয়। মৰাপাত আৰু নাৰিকলৰ আঁহ বা বাকলি আদিৰ পৰা মানুহৰ ব্যৱহাৰৰ উপযোগী বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰা হয়। জানানে বাৰু তোমালোকে এইবিলাকৰ পৰা কি কি তৈয়াৰ কৰা হয়? ঠিক আছে বাৰু, এতিয়া এই ছবিবোৰলৈ মন কৰা। ইয়াতেও মই তোমাক ছয়খন ছবি দেখুৱাইছোঁ। প্ৰথমতে কি খেতি কৰিছে কোৱাচোন? ধান, হয়, ধান খেতি, ধান কাটি আছে হয়নে? তাৰপিছত সৰিয়হ খেতি, তাৰপিছত লিখি নিদিলে গম নাপালেহেঁতেন নহয় জানো, ৰবৰ খেতি বুলি কয়, ৰবৰ গছ এইবিলাক, তাৰ গছৰ এঠা উলিয়াই এনেদৰে কি কৰে, বাল্টিত বজাই কৰে, তাৰপিছত তাৰপৰা ৰবৰ বনায়। তাৰপিছতেই কুঁহিয়াৰ খেতি, তাৰপিছত চাহ খেতি, তাৰপিছত কপাহ খেতি, এইবিলাক অসমৰ প্ৰধান খেতি। এইবাৰৰ ছবিকেইখন মন কৰা। প্ৰথমতে দেখিছা আলু, তাৰপিছত ভোল, তাৰপিছত নেমু, তাৰপিছত জিকা, তাৰপিছত ভেন্দি, তাৰপিছত পাতকবি। এইবোৰ ছবিলৈ মন কৰা। প্ৰথমতে আনাৰস, মাটি কঁঠাল বুলিও কওঁ নহয় আমি, তাৰপিছত কল খেতি, তাৰপিছত কমলা, তাৰপিছত লিচু, তাৰপিছত তামোল, তাৰপিছতে আছে পাণ। এই ছবিবোৰৰ সম্পৰ্ক বাৰু ক'ত আছে তুমি জানানে? এইমাত্ৰ যে আমি আলোচনা কৰিলোঁ কৃষিজাত সম্পদ বুলি, হয়, তাৰ লগতে এই ছবিবোৰৰ সম্পৰ্ক আছে। এইবাৰ আলোচনা কৰিবলৈ লৈছোঁ খনিজ সম্পদৰ ওপৰত। অসম খনিজ সম্পদত চহকী। অসমত প্ৰধানকৈ কয়লা, খাৰুৱা তেল আৰু চূণশিল পোৱা যায়। এই তিনিওবিধৰ ওপৰত অলপ আলোচনা কৰোঁ আহা। খনিজ সম্পদৰ ভিতৰত প্ৰথমতে আমি কয়লাৰ কথা আলোচনা কৰিবলৈ লৈছোঁ। বহু নিযুত বছৰৰ আগতে পৃথিৱীখন গছ গছনিৰে ভৰা জলাহভূমি আছিল। সেই সময়ত হোৱা প্ৰাকৃতিক দুৰ্যোগৰ ফলত এই গছ গছনিবোৰ ভূগৰ্ভৰ বহু তললৈ গৈ পদ গৈছিল। এই পদ যোৱা গছ গছনিবোৰৰ ওপৰত তৰপে তৰপে বোকা জমা হৈ কিছুমান স্তৰৰ সৃষ্টি হৈছিল। ভূগৰ্ভৰ তলিত পদ যোৱা এই গছ গছনিবোৰ লাহে লাহে ভূপৃষ্ঠৰ প্ৰচণ্ড চাপ আৰু ভূগৰ্ভৰ তাপৰ প্ৰভাৱত কয়লালৈ পৰিৱৰ্তিত হৈছিল। প্ৰকৃতিত পোৱা সবাতোকৈ গুৰুত্বপূৰ্ণ ইন্ধনৰ ভিতৰত কয়লা অন্যতম। অসমৰ মাকুম, লিডু, মাৰ্ঘেৰিটা, জয়পুৰ আদিত কয়লা পোৱা যায়। মাকুমৰ কয়লা খনি অতি পুৰণি। কাৰ্বি পাহাৰৰ কয়লাজান, শিলভেটা আদিত কম পৰিমাণে উৎকৃষ্টমানৰ কয়লা পোৱা যায়। কয়লা খনিত কাম কৰি বহুতো মানুহে জীৱিকা নিৰ্বাহ কৰে। এইবাৰ আমি আলোচনা কৰিম খাৰুৱা তেলৰ ওপৰত। বহু নিযুত বছৰৰ আগতে সাগৰ, মহাসাগৰ আদিত থকা হেলুৱৈজাতীয় উদ্ভিদ আৰু সৰু সৰু প্ৰাণীবোৰৰ মৃত্যু হোৱাৰ পিছত সাগৰ, মহাসাগৰৰ বহু তললৈ গৈ বোকাৰ মাজত পদ গৈছিল। এই মৃত উদ্ভিদ আৰু প্ৰাণীবোৰেই ভূপৃষ্ঠৰ প্ৰচণ্ড চাপ, ভূগৰ্ভৰ তাপ আৰু বেক্টেৰিয়াৰ ক্ৰিয়াৰ ফলত খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছলৈ পৰিণত হয়। খাৰুৱা তেল জুলীয়া অৱস্থাত আৰু প্ৰাকৃতিক গেছ গেছীয় অৱস্থাত থাকে। খাৰুৱা তেলসমূহ শিলৰ স্তৰৰ মাজতো পোৱা যায়। সাগৰৰ তলিৰ নিচিনা ভূগৰ্ভতো খাৰুৱা তেল পোৱা যায়। অসমত খাৰুৱা তেল থকা ঠাইকেইখন হ'ল নাহৰকটীয়া, হুগ্ৰীজান, মৰাণ, ৰুদ্ৰসাগৰ, গেলেকী, লাকুৱা আদি। 1889 চনত ইংৰাজসকলে প্ৰথমতে ডিগবৈত খাৰুৱা তেলৰ সন্ধান পায়। মনত ৰাখিবা এইখিনি কথা।
ভূগৰ্ভৰ পৰা আহৰণ কৰা সাৰুৱা তেলসমূহ শোধনাগাৰত শোধন কৰি লৈহে ব্যৱহাৰ কৰিব পাৰি। শোধনাগাৰত তেল শোধন কৰি পেট্ৰল, ডিজেল, কেৰাচিন, নেপথলিন, মম আদি পৃথক কৰা হয়। অসমৰ ডিগবৈ, নুনমাটি, বঙাইগাঁও আৰু নুমলীগড়ত তেল শোধন কৰি আমাৰ ৰাজ্যত ব্যৱহাৰ কৰাৰ উপৰি পাইপযোগে কিছু অংশ অসমৰ বাহিৰলৈও পঠিওৱা হয়। খাৰুৱা তেলৰ পৰা অসম চৰকাৰে যথেষ্ট পৰিমাণে ৰাজহ লাভ কৰে। খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ ওপৰত ভিত্তি কৰি অসমত কিছু সংখ্যক উদ্যোগ গঢ়ি উঠিছে। খাৰুৱা তেল আহৰণৰ ফলত ক্ৰমান্বয়ে ভূগৰ্ভত মজুত থকা খাৰুৱা তেল শেষ হৈ আহিছে, সেয়েহে ইয়াৰ মিতব্যয়ী ব্যৱহাৰৰ অতি প্ৰয়োজন। কয়লা আৰু খাৰুৱা তেলক ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। গছ গছনি আৰু প্ৰাণীৰ দেহৰ অৱশিষ্টৰ পৰা উৎপন্ন হোৱাৰ বাবে ইহঁতক জীৱাশ্ম ইন্ধন বোলে। এইবাৰ আমি আন এবিধ খনিজ সম্পদৰ বিষয়ে আলোচনা কৰোঁ। আহা, চূণশিল। চূণশিল অসমৰ আন এবিধ খনিজ সম্পদ। ডিমা হাছাও জিলাৰ উমৰাংচু আৰু কাৰ্বি আংলং জিলাৰ কয়লাজান আৰু দিলাই পাহাৰত চূণশিল পোৱা যায়। বিলাতী মাটি প্ৰস্তুত কৰিবলৈ চূণশিলৰ ব্যৱহাৰ কৰা হয়। তোমালোকে বাৰু বিলাতী মাটি মানে কি জানানে? বিলাতী মাটি মানে হৈছে চিমেণ্ট। বগাজানৰ বিলাতী মাটি উদ্যোগত কয়লাজানৰ পৰা চূণশিল ব্যৱহাৰ কৰা হয়। চূণশিলৰ পৰা চক পেঞ্চিল, দাঁত ঘঁহা দ্ৰব্য, ৰং আদিও প্ৰস্তুত কৰা হয়। এতিয়া এই ছবিবোৰলৈ মন কৰা। প্ৰথমখন ছবিত দেখিছোঁ মই কয়লা খনি, তাৰপিছত চূণশিলৰ খনি, তাৰপিছত আকৌ কয়লা খনিৰ ছবি এইখন, তাৰপিছত খাৰুৱা তেল শোধনাগাৰ, তাৰপিছত আকৌ কয়লা খনি। চোৱাচোন তোমালোকে, তোমালোকৰ কাৰণে তিনিওবিধ খনিজ সম্পদৰ মই ইয়াতে তোমালোকক ছবি দেখুৱাইছোঁ। এতিয়া মই তোমালোকক খনিজ সম্পদৰ ওপৰত কেইটামান প্ৰশ্ন কৰিব খুজিছোঁ। প্ৰশ্নকেইটা হ'ল, অসমৰ কোন কোন ঠাইত খাৰুৱা তেল পোৱা যায়? মই কৈছিলোঁ নহয় অকণমান আগতে। দুই নম্বৰ প্ৰশ্ন, অসমৰ কোন কোন ঠাইত কয়লাৰ খনি আছে? তিনি নম্বৰ প্ৰশ্ন, অসমৰ কোন কোন জিলাত চূণশিল পোৱা যায়? প্ৰাকৃতিক সম্পদবোৰ আমাৰ ৰাজ্যত মজুত থকাৰ বাবে এইবোৰৰ ব্যৱহাৰ সহজসাধ্য হৈছে। এই সম্পদবোৰে আমাৰ দেশক উদ্যোগীকৰণত সহায় কৰি আমাৰ জীৱনৰ মানদণ্ড উন্নত কৰিছে। কেঁচামাল আৰু উৎপাদিত সামগ্ৰীসমূহ দেশ বিদেশলৈ ৰপ্তানি কৰি চৰকাৰে ৰাজহ সংগ্ৰহ কৰাৰ ফলত আমাৰ ৰাজ্যখন অৰ্থনৈতিকভাৱে লাভান্বিত হৈছে। এই প্ৰাকৃতিক সম্পদবোৰৰ সঠিক ব্যৱহাৰ কৰাটো সকলোৰে বাবে কাম্য। কেনেকুৱা লাগিল বাৰু আলোচনাখিনি তোমালোকৰ? ভাল লাগিছে নহয় জানো? যদি ভাল লাগিছে তেতিয়াহ'লে এটা কাম কৰি দিয়া। কামটো হৈছে তোমালোকৰ পাঠ্যপুথিত 29 নম্বৰ পৃষ্ঠাত অনুশীলনীৰ পৃষ্ঠা এটা আছে, অনুশীলনীত কিছুমান উত্তৰ লিখিবলৈ দিয়া হৈছে তোমাক। তাৰ পৰা তুমি এই প্ৰশ্নৰ উত্তৰখিনি কৰি দিয়া। মই উদাহৰণ হিচাপে এটা কৈ দিছোঁ তোমাক, যে এক নম্বৰতে লিখিব দিছে অসমৰ হাবিত পোৱা চাৰিবিধ মূল্যৱান উদ্ভিদৰ নাম। মই তোমালোকক ছবিত দেখুৱাইছোঁ নহয় আৰু কৈও দিছোঁ, গতিকে সেইখিনিয়ে কথা, বেলেগ একো নাই। তেনেকুৱা ধৰণৰ আটাইবোৰ প্ৰশ্নই আছে, তুমি উত্তৰখিনি কৰি দিবা। ঠিক আছে, তোমালোকৰ লগত আলোচনাখিনি কৰি ভাল লাগিল আৰু ফলপ্ৰসূ হ'ব বুলি আশা ৰাখিছোঁ। পৰৱৰ্তী সময়ত পুনৰ এনেকুৱা ধৰণৰ ক্লাছ লৈ অহাৰ আশাৰে আৰু তোমালোকৰ সহযোগিতাৰ কাৰণে ধন্যবাদ জনাই আজিলৈ সামৰিছোঁ। ধন্যবাদ।